Hi guys, মোৰ নামটো হৈছে সিদ্ধাৰ্থ প্ৰতিম শইকীয়া আৰু মোতকে ছেক্সি কোনো নহয়। অ'কে, সো আজি হৈছে আপোনালোকৰ 17 তাৰিখ, 17 অক্টোবৰ, সময় হৈছে 2:45। বতৰ ধুনীয়া, সো ওলাই যাওঁ মানে চানিকাৰ লগতে যাওঁ, আকাশতো আহিব। একচুৱেলি ভাবিছোঁ দুটামান এনেই ৰেণ্ডম ফটো মাৰি পেলাই তাক এডিট কৰোঁতে অকণমান বেলেগ বিভিন্ন ধৰণৰ প্ৰেক্টিচ কৰোঁ। চ' চাওঁচোন কি হয় কি নহয়। দীপৰ বিলত গৈ আছোঁ, চাওঁ কেনেকুৱা এম্বিয়েঞ্চ পাওঁ, কি পাওঁ, আৰু আপোনালোকে চাই থাকিব জাদা ব্লগছ। আৰু যোনে নে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক টু জাদা ব্লগছ, থেংক ইউ। ফাইনেলি আমি দীপৰ বিল আহি পালোঁ। এই আকাশ কি চাইনিকা আৰু মই আহিছোঁ এইপিনে দীপৰ বিল। আজি অলপ খালী হৈ আছে বিকজ কাতি বিহু হয়। সেয়া আমাৰ মডেল সো গাইজ, ফাইনেলি আমাৰ হেৰি হৈ গ'ল, শ্বুট হৈ গ'ল। আমি এইখিনিত কৰিছিলোঁ কিন্তু সেইপিনে যাব নিদিলে পুলিচজনে, বোলে খাদ্য গ্ৰহণ কৰি আছে আৰু এতিয়া বোলে আমাৰ আন্ধাৰ হৈছে, সেইকাৰণে আমি এইপিনে ফটো মাৰিব নোৱাৰি গাইজ। কিন্তু সেয়াই আৰু, কি ক'ব আৰু, এতিয়া উপায়তো নাই। সো গাইজ, আমি এতিয়া ঘৰত নাযাওঁ, ক'ৰবাত যাওঁ আৰু। চাই থাকক গাইজ, ফাইনেলি আমি ৰিপৰ্টত আহি পালোঁ। এতিয়া আমি কিবা কিবি অৰ্ডাৰ দিছোঁ আৰু প্লাছ কেক এটা লৈছোঁ মুনুৰ কাৰণে। এতিয়া ইয়াৰ পৰা ডাইৰেক্টলি মুনু তাত যাম বিকজ মুনু বাৰ্থডে। অকণমান খং উঠি আছে তাই। ফাইনেলি আমি ওলালোঁ, এয়া কিবা কিবি লৈ লৈছোঁ তাই ঘৰৰ কাৰণে, মই এয়া কেক লৈ লৈছোঁ। এতিয়া আমি ডাইৰেক্ট মুনু তাত যাম, তাইক বাৰ্থডেটো উইছ কৰিম, দেন আমি ঘৰত যাম। ঘৰত মাহঁতে আজি কাতি বিহু হয়, চ' যাব লাগিব ঘৰত। সো গাইজ, চাই থাকক গাইজ। সো গাইজ, ফাইনেলি আমি আহি পালোঁ গাইজ বাৰ্থডে গাৰ্ল গাইজ। চব পিয়াই দি দিব দিছে আণ্টি গাইজ। হেপি বাৰ্থডে, হেপি বাৰ্থডে মুনু চৰাই। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, নুমাব নালাগে, দলি মাৰি দি ডাইৰেক্ট দলি মাৰি দি। এতিয়া আমি গাইজ কেক চেক খাই আছো গাইজ, ফাইনেলি মেমে বোলে টি শ্বাৰ্ট লয়, তাত গৈ বোলে বোলে জিম জইন কৰিব কৈ আছে। বিকজ শ্বি ইজ নট কনফিডেণ্ট, চ' মই কনফিডেঞ্চটো দি দিছোঁ আৰু জিম জইন কৰিবলৈ। চ' এতিয়া চাই আছে, টি শ্বাৰ্ট চাই আছে, চ' সেইকাৰণে আমি জুডিও আহিছোঁ, থেংক ইউ। ফাইনেলি গাইজ লাইনত লাগিছে তাই, কিবা এটা কওঁ, নকওঁ এইটো কম যে মোক হেল্প নকৰে, যে মই ভাবি আছোঁ যে লওঁ নে নলওঁ, কিন্তু মোক নকয়ে, একো নকয়ে। বেগ মে ডালে দো যে
गाइस किनी मिली पेला शांति ना और चाय आसे गाइस सो गाइस पिंधिया चाले से एम एम फाइनली गाइस आमी बाजार पाटी करलु 8टा बाजिले एटा आमी घरत जाऊ सो हेटुए आरु जाते समाप्त करू बाय बाय दे बाय बाय दे ओ अच्छा बाय बाय चलो बाय बाय गाइस।